পাছো পাছো আগুৱাই না যাবি অলপ আগুৱাই অলপ আগুৱাইচোন অলপ আমাৰ চাওক এতিয়া আমাৰ বিভিন্ন অভিযানকাৰী গোটত আমি ভাগ কৰি লৈছোঁ। আমাৰ নখন থানা গোটেইবিলাক থানাতে আমাৰ বাল্য বিবাহৰ গোচৰ ৰুজু হৈছে। আমি 224টা যদিও ৰেজিষ্টাৰ কৰিছোঁ, কিন্তু এই সংখ্যা বাঢ়িব। আমাৰ অভিযান গোটেই ৰাতি চলিব আৰু বিভিন্ন গোটত আমি অভিযানকাৰী গোট গঠন কৰা হৈছে থানাবিলাকত। আৰু যিমান আমাৰ সংখ্যা আমি হিচাপ কৰিছিলোঁ গোটেইখিনি ঘৰত চাৰ্চ কৰা হ'ব। আৰু আনকি আমি মানে গাৰ্জেনকো আমি নেৰোঁ। আৰু ঠিক তেনেকৈ যিসকলে কাজি বা পুৰোহিত বা পণ্ডিত যিসকল ইনভল্ভ আছিলে সকলোখিনিকে আমি গ্ৰেপ্তাৰ কৰিম। আৰু ইতিমধ্যে আমাৰ এতিয়ালৈকে 20জনমান আমাৰ গ্ৰেপ্তাৰ কৰা হৈছে আৰু অভিযান চলি থাকিব। আৰু এইটোতো আজিয়ে নহয়, এইটো কণ্টিনিউ চলি থাকিব। আৰু ইতিমধ্যে আমি আৰু হিচাপ কৰি আছোঁ, আমাৰ সংখ্যা বাঢ়ি গৈ থাকিব। তো আইনসংগত যিবিলাক ব্যৱস্থা গোটেইখিনি আমি ল'ম। এইটোত মানে প্ৰিভেনশ্যন অফ চাইল্ড মেৰিজ এক্টৰ উপৰিও আমাৰ পক্সো এক্টো ইয়াতে ধৰিব পৰা হ'ব। গতিকে আইনসংগত যিখিনি ব্যৱস্থা আছে গোটেইখিনি ব্যৱস্থা লোৱা হ'ব। আমাৰ এতিয়া গোটেই জিলাত ধৰক 20জনমান মেইন একিউজ হৈছে, কিন্তু গাৰ্জেনবিলাকো আমি এৰেষ্ট কৰিম। এইবিলাককো আমি মানে আইনৰ আওতাৰ ভিতৰত আহিব। আৰু যিসকলে উৎসাহ মানে বা প্ৰৰোচনামূলক কাম কৰিছে, যদি এবেটমেণ্ট বুলি কোৱা হয় এইবিলাক বিবাহৰ ক্ষেত্ৰত, সেইসকলকো আমি আইনী ব্যৱস্থাৰ মাজত আনিম। এতিয়ালৈকে মানে সংখ্যাটো লৈ আছোঁ আমি, মানে যিসকল ইনভল্ভ আছে গোটেইবিলাকৰ আমি তথ্যবিলাক আমি সংগ্ৰহ কৰি আছোঁ। কাৰণ মেইন একিউজ এৰেষ্ট কৰাৰ পাছত তেখেতসকলক সোধপোছ কৰিলে অন্যান্য তথ্যবিলাক ওলায়, গতিকে তেনেকুৱাবিলাকৰ ব্যৱস্থা লৈ মুঠতে যিসকল মানে অভিযুক্ত হ'ব বা আইনৰ গণ্ডিৰ ভিতৰত আহিব গোটেইসকলৰ ব্যৱস্থা ওপৰতে ব্যৱস্থা আমি ল'ম। ন ইয়াতে আমাৰ চাওক আমিতো মানে 20, 21, 22 বা আমাৰ 23টো হ'ব পাৰে, তেনেকুৱা ধৰণে লৈছোঁ আমি। কিন্তু প্ৰথমে আমি ধৰক 21 চনত আৰু 22 চনত হোৱা গোচৰবিলাক লৈছোঁ আৰু পৰ্যায়ক্ৰমে আমি আগবাঢ়ি গৈ থাকিম। আৰু কাৰণ অফেন্সটো যিহেতু হৈ গৈছে, ইয়াতে 7 বছৰ, 5 বছৰ পুৰণা হ'লেও অফেন্সটোতো হৈয়ে আছে, গতিকে তেনেকুৱা ধৰণৰ গোচৰবিলাকো আমি চাম পৰ্যায়ক্ৰমে আমি ল'বলৈ যত্ন কৰিম। 224টা গোচৰ যিহেতু, কিমান দিন লাগে, কিমান দিনৰ ভিতৰত সম্পূৰ্ণ হ'ব? নাই নাই, সেইটো গোচৰবিলাকতো ৰোজৰ বাঢ়ি যাব, আৰু গোচৰ বাঢ়ি যাব। মোক কৈছোঁৱেই যে 5 বছৰ পুৰণা হ'লে আমি যদি তথ্য উলিয়াওঁ আৰু বাঢ়িব হয়তো। গতিকে বিভিন্ন সময়ত আমাৰ ধৰক সংখ্যাবিলাক বাঢ়ি বাঢ়ি গৈ থাকিব আমাৰ দিন বাঢ়ি যোৱাৰ লগে লগে। কিন্তু ঘৰবিলাকতো ৰোজৰ বাঢ়ি যাব, আৰু গোচৰ বাঢ়ি যাব। মোক কৈছোঁৱেই যে 5 বছৰ পুৰণা হ'লে আমি যদি তথ্য উলিয়াওঁ আৰু বাঢ়িব হয়তো। গতিকে বিভিন্ন সময়ত আমাৰ ধৰক সংখ্যাবিলাক বাঢ়ি বাঢ়ি গৈ থাকিব আমাৰ দিন বাঢ়ি যোৱাৰ লগে লগে। কিন্তু আইনৰ আওতাৰ মাজত সোমাবই লাগিব, যিহেতু এটা বেআইনী কাম কৰিছে, অবৈধ কাম কৰিছে। আৰক্ষীৰ ৰাইজৰ প্ৰতি কিবা আহ্বান থাকিব নেকি? না, আমাৰ সেইটোৱে আমাৰ এইটো আহ্বান যে ৰাইজ সচেতন হওক, সজাগ হওক। আৰু এনেকুৱা যদি কিবা ঘটনা চকুত পৰে তেতিয়া মানে আমাক জনাওক। আৰু ইতিমধ্যে মানে বিভিন্ন ব্যক্তিয়ে বিভিন্ন ঠাইৰ পৰা মোক ফোন কৰিছে, SMS দিছে,
হোৱাটছএপত মেছেজ দিছে বিভিন্ন বিশেষকৈ সংখ্যালঘু প্ৰধান অঞ্চলবিলাকত আমি দেখিছোঁ বহুত উদীয়মান যুৱক আছে শিক্ষিত যুৱক তেখেতসকলে বিশেষভাৱে আগবাঢ়ি আহিছে আমাক খবৰ দি আছে এতিয়া আৰু সেইমতে আমি অনুসন্ধান চলাম আৰু ব্যৱস্থা হাতত ল'ম আৰু এইটো এটা সজাগতামূলক অভিযানো ইয়াৰ চলি থাকিব পেৰেলি আমি ইতিমধ্যে আমাৰ ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ লগতো কথা পাতিছোঁ শিক্ষা বিভাগৰ লগতো কথা পাতিছোঁ আমি সজাগতামূলক অভিযানো আৰম্ভ কৰিম খুব সোনকালে মাত্ৰ আমাৰ এই যিটো সামাজিক ব্যাধি এইটো আমি সমাজৰ পৰা নোহোৱা কৰাটোৱে আমাৰ প্ৰধান লক্ষ্য হয় হয় পাৰিব পাৰিব এতিয়া কৰিয়ে আছে মোৰ ফোন নম্বৰটোতো আছে আৰু হোৱাটছএপ আছে আজিকালি বিভিন্ন ধৰণৰ মাধ্যম আছে আমাৰ কণ্ট্ৰল ৰুম আছে যিকোনো খবৰ দিব পাৰিব আৰু ইতিমধ্যে পাইছোঁ আমি খবৰ বহুত দি আছে মোক মানুহবিলাকে কাৰণ সচেতন ব্যক্তি আছে বহুত তেখেতসকলে বুজি পাইছে কথাটো আৰু গতিকে খবৰ দি থাকিব আৰু খবৰ দিয়া মানুহক আমি আদৰণি জনাইছোঁ আৰু গোপনীয়তা আমি ৰক্ষা কৰিম যিবিলাকে খবৰ দিব আমি সম্পূৰ্ণ গোপনীয়তা ৰক্ষা কৰি চলিম নহয় এতিয়া চাওক আইনী ব্যৱস্থা লোৱাৰ সময়ত পলাব পাৰে কিন্তু যিহেতু কেছ ৰেজিষ্টাৰ হ'ব পলাই বেছিদিন সাৰিব নোৱাৰিব আৰু যিহেতু এইটো এটা নন ভেলিয়েবল অফেন্স গতিকে আমি গ্ৰেপ্তাৰ কৰিমেই য'তেই থাকক পলাই কেইদিন থাকিব তাৰ ৰেহাই নহ'ব।